সো গাইজ, আপোনালোকে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ আপোনালোকে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ৰিলেটেড সকলো ধৰণৰ ভিডিঅ' মোৰ এই চেনেলটোত পাব আৰু ডেইলি পাব। তো আপোনালোকক একদম সঠিক তথ্য দিম আৰু আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ঘণ্টা বটনটো টিপি থ'ব, কাৰণ তেতিয়াহে আপোনালোকে পোনপ্ৰথমে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ৰিলেটেড খবৰবোৰ জানিব পাৰিব। তো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। নমস্কাৰ বন্ধুসকল, তো কেনে আছে আপোনালোক? আশা কৰিছোঁ সকলোৱে ভালে আছে। চ' গাইজ, আজি আমি কথা পাতিম মানে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ মানে সেনা সিঙক লৈ বহুতো বিতৰ্ক হৈছিল, মানে সেনা সিঙক চাইন কৰিব নকৰিব, তো ৰিটেন কৰিব নকৰিব, চৰি চাইন নহয়, তো ৰিটেন কৰিলে সেনা সিঙক। চ' গাইজ, নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ অফিচিয়েল জাৰ্চি ইতিমধ্যে এনাউন্স কৰি দিয়া হৈছে। চ' গাইজ, আপোনালোকক দেখুৱাম। আৰু চিলভাষ্টাৰ লাগবান এতিয়ালৈকে আহি পোৱা নাই বাৰু, কিয়? সেইটো এটা জানিবলগীয়া কথা, কিয়? চ' গাইজ, নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ এতিয়া হাতত বেছি সময় নাই, তো 6 তাৰিখে তেওঁলোকে যাবই লাগিব তাৰমানে বেংগালুৰুলৈ। তো এৱে মেটছ আছে, সেইবাবে তো তেওঁলোকৰ খেল বহুত টাফ হ'ব। চ' গাইজ, আপোনালোকক দেখুৱাই দিছোঁ, এইযোৰ হৈছে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ নিউ জাৰ্চি এই বছৰৰ। তো আপোনালোকক ভালদৰে দেখুৱাম। চ' গাইজ, আপোনালোকে জাৰ্চিযোৰক ৰেটিং পইণ্ট কিমান দিব? 10ৰ ভিতৰত 10 দিবনে? তো মইতো 10ৰ ভিতৰত 10 দিম, কাৰণ বহুত ভাল লাগিছে জাৰ্চিযোৰা, আৰু সেনা সিঙক ৰিটেইন কৰিছে আৰু ভাল লাগিছে সেইবাবে। আৰু মোৰ বহুত অসুখ পানী লাগি আছে, সেইবাবে ভিডিঅ' দিয়াত অলপ লেট হৈছে, আৰু কালি থিয়েটাৰ চাবলৈ গৈছিলোঁ, সেইবাবে আপোনালোক কমিউনিটি পষ্টত দি দিছিলোঁ। আৰু আপোনালোকক মই আপডেটটো পাই আপোনালোকক জনাই দিছিলোঁ, নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ জাৰ্চিযোৰৰ কমিউনিটি পষ্টত দিছিলোঁ, লগতে সেনা সিঙৰ ৰিটেইন কৰাৰ কথাটো দিছিলোঁ। আৰু চিলভাষ্টাৰ লাগবান এতিয়ালৈকে নৰ্থ ইষ্ট ইউনাইটেড এফ চিত জইন কিয় কৰা নাই, সেইটো এটা কথা যে চিলভাষ্টাৰ লাগবান বৰ্তমান ৰাছিয়াত ফাঁচি আছে, মানে তেওঁ কিবা অলপ অসুবিধা, সেইটো বিশেষ গম পোৱা যোৱা নাই, কিন্তু ৰাছিয়াত যে তেওঁ ফচি আছে সেইটো সঁচা কথা। তো আহিব চিলভাষ্টাৰ লাগবানক নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ বেংগালুৰুৰ খেলখনত আপোনালোকে দেখা নাপাবও পাৰে, কিন্তু এটা আশা কৰিব পাৰি যে কালি পৰহিৰ ভিতৰত আহিলে ভাল হয়। চ' গাইজ, এইখন এখন হাই ভল্টেজ মেটছ হ'ব, তো আপোনালোকে মিছ নকৰিব, আমিও মিছ নকৰোঁ, আৰু আপোনালোকে চাব। আৰু মই লাইভ আহিব পাৰিলে চেষ্টা কৰিম লাইভ আহিবলৈ, তো সকলোৱে আহিব। আৰু আপোনালোকে ভ্লগ ভিডিঅ'টো চোৱা নাই? চ' গাইজ, আজিলৈ এইখিনি আপডেট দিছিল, আৰু ভ্লগ ভিডিঅ'টোৰ লিংক আপোনালোকক ডিছক্ৰিপশ্যনত দি দিছোঁ, তো সকলোৱে চাওক আৰু অনুপ্ৰাণিত কৰক অলপ। তো